কিবা খাব দিলে খায় না কৰপৰা ওলাইছে এইটো হৰিণৰ মুক্ত বিচৰণ বৰ্তমান কৃষ্ণনগৰ বজাৰত মুক্ত বিচৰণ কৰিছে হৰিণে আৰু লকডাউনৰ এনেকুৱা সময়ত এনেকুৱা এক বিৰল দৃশ্য কৃষ্ণনগৰৰ ৰাজপথত আৰু এই শিঙাল হৰিণ আপোনালোকক সকলোকে দেখুৱালোঁ এইটো প্ৰকাণ্ড আকাৰৰ এইটো হৰিণ আপোনালোকে চাওক গোটেই ছাইডৰ পৰা চাব পাৰে এইটো সব মানুহে বৰ্তমান খুৱাব খাব দিলে খাই ধুনীয়াকে গতিকে এটি এটা সুন্দৰ মুহূৰ্ত এইখন বজাৰ হয় আমাৰ বজাৰৰ মাজত খাব আহিছে কিবা খাব দিলে খায় না ক'ৰপৰা ওলাইছে এইটো হৰিণৰ মুক্ত বিচৰণ বৰ্তমান কৃষ্ণনগৰ বজাৰত মুক্ত বিচৰণ কৰিছে হৰিণে আৰু লকডাউনৰ এনেকুৱা সময়ত এনেকুৱা এক বিৰল দৃশ্য কৃষ্ণনগৰৰ ৰাজপথত আৰু এই শিঙাল হৰিণ আপোনালোকক সকলোকে দেখুৱালোঁ এইটো প্ৰকাণ্ড আকাৰৰ এইটো হৰিণ আপোনালোকে চাওক গোটেই ছাইডৰ পৰা চাব পাৰে এইটো সব মানুহে বৰ্তমান খুৱাব খাব দিলে খাই ধুনীয়াকে গতিকে এটি এটা সুন্দৰ মুহূৰ্ত এইখন বজাৰ হয় আমাৰ বজাৰৰ মাজত এইখন